নমস্কাৰ দৰ্শকসকল আপোনালোকক মোৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ আজি আমি আহিছোঁ ভালুকপুং এইয়া ভালুকপুং ভালুকপুঙত আমি পিকনিক খাবৰ কাৰণে আহিছোঁ মোৰ লগত আহিছে আমাৰ অফিচৰ ষ্টাফ তেতিয়াহ'লে আমি একদম আৰম্ভণিৰ পৰা আৰম্ভ কৰোঁ ব'লক যাত্ৰাটো কেনেকৈ আৰম্ভ কৰিছিলোঁ তাকেই দেখুৱাম এতিয়া পিকনিকৰ কাৰণে লগা সকলো সা সৰঞ্জাম এয়া আমি ৰেডি কৰি ৰাখিছোঁ গাড়ী আহিলেই উঠাই দিম আৰু এয়া গাড়ী আহি পালে আমি গাড়ীখন এনেকৈ সজাই লৈছোঁ ধুনীয়াকৈ আমি যোৱাবাৰ হুঁচৰি গাইছিলোঁ অফিচৰ তৰফৰ পৰা সেই হুঁচৰি দলৰ নামত আমি এই পিকনিকটো উলিয়াইছোঁ ৰাতিপুৱা ফ'ৰ থাৰ্টিতে আমি পিকনিক ষ্টাৰ্ট কৰি দিলোঁ আমাৰ জাৰ্ণি ষ্টাৰ্ট এতিয়া আমি যেতিয়া আহিছিলোঁ আন্ধাৰ হৈয়ে আছিলে এতিয়াহে পোহৰ হৈছে এয়া সেইফালে কুঁৱলীয়ে কুঁৱলী আমি আহি পাইছোঁ এয়া বালিপাৰা বালিপাৰাত অকণমান কিবা খাই লওঁ মানে ব্ৰেকফাষ্ট কৰাই হোৱা নাই নহয় চাহ তাহ কিবা এটা খাই লওঁ ইয়াতে চাহ খাই এয়া আমি মাংসৰ বজাৰ কৰোঁ মাংস কিনা হোৱা নাছিলে আমি চিকেন আৰু মটন ল'লোঁ আৰু মাছ আমি কালিয়ে কিনি থৈছোঁ সেয়া লৈ আহিছিলোঁ আলিপাৰা পাৰ হোৱাৰ পিছত এই জেগাটো বহুত ধুনীয়া প্ৰাকৃতিক দৃশ্যৰে ভৰপূৰ সেইকাৰণে অকণমান ভিডিঅ' কৰি ল'লোঁ আমি স্পট আহি পালো পিকনিক স্পট আৰু স্পট পায়েই সকলোৱে কামত লাগি গৈছে কাৰণ ৰন্ধা বঢ়া কৰিব লাগে সোনকালে সকলোৰে ভোক লাগিছে এয়া মাছ ফাজিছে আমার থমাস হাজরিকাই আর এয়া কি ধৰিব পাৰিছেনে এয়া মাংস পুৰি আছো পোৰা মাংস খাম এতিয়া আমি এয়া নিজৰৰ পানী আনিব কৈছে আমাৰ নৱজিৎ দাসে ইতিমধ্যেই সকলোৰে নাচা নাচি আৰম্ভ হৈ গৈছে চাওক আপোনালোকে আমি খানা খোৱা জেগাখিনিৰ পৰা অকণমান আগৰফালে আহিছোঁ মানে চাইড চিন আপোনালোকক দেখুৱাও বুলি ব'লকচোন চাই লওঁ আমি ফটো শ্বুট কৰিব আহিছো চাওক আছে বৰ ঠাণ্ডা নেকি হয় চাওক আমাৰ চেণ্টাৰ মেনেজাৰে মজা লৈ আছে ডান্সৰ এইখন হৈছে কামেং নদী এই কামেং নদীখন অৰুণাচলৰ পৰা বৈ আহিছে আৰু আমি আছোঁ এতিয়া ভালুকপুঙত ভালুকপুং হৈছে তেজপুৰৰ পৰা প্ৰায় ফিফটি ছিক্স কিলোমিটাৰ দূৰত আৰু অৰুণাচল বৰ্ডাৰৰ পৰা প্ৰায় আঠ কিলোমিটাৰ দূৰত অনুৰোধ কৰিছিলোঁ তেওঁলোকে আমি প্ৰায় নাইন ফৰ্টি ফাইভত আহি ইয়াত উপস্থিত হৈছিলোঁ পিকনিকস্থলীত তেতিয়া পিকনিক পাৰ্টি প্ৰায় নাছিলেই চাৰি পাঁচটামান আছিলে এতিয়া পূৰা পিকনিক পাৰ্টিৰে ভৰি পৰিছে এই এলেকাটো আপোনালোকক মই এটা থ্ৰী ছিক্সটি টু দেখাই দিছোঁ ইয়াতে সকলোৱে এনজয় কৰি আছে আজি হৈছে নৱবৰ্ষৰ প্ৰথমটো দেওবাৰ ত' সেইকাৰণে বহুত পিকনিক পাৰ্টি আহিছে ইয়ালৈকে সেয়া চাওক আমাৰ বেনাৰখন দিনৰ পোহৰত এবাৰ ভালকৈ দেখাই দিওঁ আপোনালোকক চাওকচোন বাৰু আমাৰ খানা ৰেডি হৈ গ'ল এয়া ভাত এয়া হৈছে মাছ এয়া ছালাড সেয়া ভাজি আগত সেয়া চিকেন আৰু তাৰ আগত এয়া মটন আৰু এয়া পাপৰ চাই লওক খাও খাও লাগি গৈছেনে ৰাইচ এতিয়া বাচন ধুই আছো নিবেদিকা নৱ আৰু এইফালে আমাৰ ছাৰ হয় এইফালে এতিয়া কেছ ধৰি আছে আমাৰ ধোৱা বাচনবিলাক সন্দীপ চৌধুৰীয়ে এইজন খোৱা বোৱা হোৱাৰ পিছত বাচন বৰ্তন ধুই সকলোৱে এয়া আকৌ ডান্স কৰিবৰ কাৰণে লাগি গৈছে কাৰণ ডান্সেই হ'ল মেইন পিকনিকত সকলোৱে এনজয় কৰিবইটো আহে ন সকলোৰে এতিয়া গাড়ীত উঠিছে এতিয়া আকৌ আমি অৰুণাচলৰ টিপিত যাম কাৰণ টিপি ইয়াৰ পৰা বেছি দূৰ নহয় প্ৰায় আঠ কিলোমিটাৰ মান হ'ব মানে টু থাউজেন্ড সিক্স আমি এটা অফিসিয়ালি অরুণাচল প্রবেশ কাৰণে গৈ আছো সো ইনার লাইন পারমিট লো কারণে আছো আপোনালোকক প্রসেস যদি পারো দেখাই দিম আর নিলাম পিছত ভিডিও করে দেখাম কি কি আমি চাও আমি ইনার লাইন পারিট যাবৰ কাৰণে ৰেডি হৈছোঁ মানে যাব দিছে অলৰেডি আমাক যাবৰ কাৰণে পাৰ্মিশ্যন দি দিছে সেইকাৰণে আমি এতিয়া যাবৰ কাৰণে গাড়ী উঠিবৰ কাৰণে গৈ আছোঁ ত' থেংক ইউ অৰুণাচল প্ৰদেশৰ পুলিচক তেওঁলোকে যে আমাক ইনাৰলাইন পাৰ্মিট নোহোৱাকেই এঘণ্টাৰ কাৰণে ফুৰিবৰ কাৰণে যাব দিছে থেংক ইউ এণ্ড হেপি নিউ ইউ আৰ অৰুণাচল আৰ্মি হেপী নিউ আৰ পুলিচ ইয়াতে এতিয়া ছাৰহত নামিব তাৰপিছত আমি অফিচত সকলোবোৰ বস্তু আনলোড কৰি তাৰপিছত আমিও ঘোৰা ঘূৰি যাম আৰু ফাইনেলি আহি ৰুম পালোঁ বহুত ভাল লাগিল পিকনিকটো খাই বহুত এনজয় কৰিলোঁ আমি আৰু গোটেই দেহা এতিয়া ভাগৰুৱা হৈ গৈছে জাষ্ট আহি চেঞ্জ কৰিলোঁ আৰু এতিয়া শুই থাকিম ধুনীয়াকৈ চ' আপোনালোকে যদি ভিডিঅ'টি চাই ভাল পালে চেনেলটি লাইক কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব বাই বাই